subscribe and hit the bell icon for get latest update. Budget সম্পর্কে আমি এক পরামর্শ লব কারণে আহিছিলু বিশেষভাবে নির্বাচনৰ আগত আমাৰ দলক এখন ভিজন ডকুমেন্ট আছিল আৰু সেই বিষয়ে আমি পরামর্শ লবলে আহিছিলু আৰু ইতিমধ্যে আমাৰ দলৰ জ্যেষ্ঠ কাৰ্যকর্তা সকলে অহা বাজেট সম্পর্কে বহুতো বহুমূলীয়া পরামর্শ আমাক দিছে 30,000 পাবলৈ বাকী আছে আমি ইতিমধ্যে নির্দেশ দিছো অতি সোনকালে যাতে এইখিনি আমাক যিমানখিনি 1,00,000ৰ ভিতৰত গোটেইখিনিয়ে যাতে তেওঁলোকে আমাক তালিকাখন দিয়ে আৰু তাৰপিছত কেনে পৰ্যায়ে এই লোকসকলক মানে নিযুক্তি প্ৰদান কৰা হ'ব তাৰ কাৰণে এখন মই সৰু সাব কমিটি কৰি দিছো আমি প্ৰচিডিউৰবিলাক চাম গোটেই প্ৰক্ৰিয়াটো আমি চালি যাই চাই আছোঁ যে গোটেই প্ৰক্ৰিয়াটো আমি 1,00,000 নিযুক্তি কৰিব পৰা মানে প্ৰক্ৰিয়াটো মানে শেষ হোৱাৰ লগে লগে আমি বাকী নিযুক্তি প্ৰক্ৰিয়ালৈ আমি